কৰিছে কেনে ধৰণৰ পার্সন আছিল আৰু কোন কোন লোকক গ্ৰেপ্তাৰ কৰিছে হয় আজি ইনফৰমেশ্যন এটা পালে যে লখৰা ইটিএমত মানে অলৰেডি এইকেইদিন কিছুদিন ধৰি ঘটনা ঘটি আছে এটিএম অৰিজিনেল এটিএমখন ইউজ কৰে যেতিয়া বয়সস্থ মানুহ বা অলপ নজনা মানুহ যি এটিএম ইউজ কৰিব নাজানে তেওঁলোকে যেতিয়া ব্যৱহাৰ কৰে তেতিয়া তেওঁলোকক সহায় কৰিম বুলি বেলেগ এজন মানুহ আহি তেওঁলোকৰ মানে নজনাৰ সুবিধা লৈ এটিএমখন চুৱাইপ কৰি বেলেগ এখন এটিএম তেওঁৰ হাতত দিয়ে অৰিজিনেলখন তেওঁলোকে ৰাখি থৈ দিয়ে এইটো খবৰ পাই আমাৰ অচিৰ হাতত ইনফৰমেশ্যন আছিলে তেওঁলোকে লগে লগে অচি আৰু থানাৰ ষ্টাফ এটা গৈ হাতে লোতে লখৰা এটিএমত তেওঁলোকক ধৰিবলৈ সক্ষম হয় দুজনক ইতিমধ্যে এৰেষ্ট কৰা হৈছে এজনৰ নাম ৰাজেশ আৰু আনজনৰ নাম লক্ষণ দুজনৰে ঘৰ খান্দাখেৰি নাৰনন্দ পি এছ ডিষ্ট্ৰিক্ট হিচাৰ হাৰিয়ানা তেওঁলোকৰ পৰা মুঠ 38খন এটিএম পোৱা গৈছে দুটা ফোন আৰু এখন স্কুটি তেওঁলোকৰ পৰা জব্দ কৰা হৈছে আগতে বেলেগ থানাতো হৈছে অলৰেডি আমি গম পাইছোঁ জালুকবাৰী ভৰলুমুখ থানাত অলৰেডি কেছ হৈছে সেনেকুৱা ঘটনা ঘটিছে আৰু আমি এতিয়া ইনভেষ্টিগেশ্যনত আৰু হয়তো কিছু তথ্য আমি পাম এতিয়া ইনভেষ্টিগেশ্যন চলিব তাৰপিছতহে আমি ভালদৰে ক'ব পাৰিম সন্দেহ কৰা হৈছে তেনেকুৱা